নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে আৰু আজি ৰাতিপুৱাৰ পৰা ভিডিঅ'টো আৰম্ভ কৰোঁ বুলি ভাবিলোঁ। আচলতে আজি আপোনালোকক কি কি ফুল ফুলি আছে সেইখিনি প্ৰথমতে দেখাই ল'ম বুলি ভাবিলোঁ ৰাতিপুৱাই। তাৰপাছত বাকীখিনি কি কি কৰোঁ আপোনালোকক দেখাই দিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক আৰু।
ফুলখিনি দেখালোঁ, বৰ্তমান যিখিনি ফুলি আছিলে আৰু বহুত বাকী আছে ফুলিবলৈ। এতিয়া গৰম ছিজনত ফুলা ফুলো লগোৱা হৈছে, সেইখিনি বাৰু পিছতে দেখাম আপোনালোকক। আৰু এতিয়া ভাবিলোঁ আপোনালোকক কাপোৰ দুযোৰ দেখাই লওঁ, কাৰণ কৰোঁতে আপোনালোকক দেখাবলৈ নাপালোঁ, ভিডিঅ' কৰিব পৰা নহ'ল, সেইকাৰণে কৰি শেষ হ'ল যদিও আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ। ভিডিঅ'টো চাই থাকক। এই দুটা কালাৰত কৰা হৈছিলে, ফুলটো একেটাই কৰিছোঁ, হোৱাইট কালাৰতে কালাৰটো লৈছোঁ, দুটা জিলিকি থাকে হোৱাইট কালাৰটো এইকেইটা কালাৰত। এয়া চিম্পুলকৈ কৰা হৈছে, গোটেইখিনি আপোনালোকক মেলি দেখাইছোঁ। যদি আপোনালোকে স্ক্ৰীন পেইণ্টিং কৰা ভিডিঅ' চাব বিচাৰে কেনেকৈ কৰিছোঁ, তেতিয়া আপোনালোকে ভিডিঅ' মোৰ দিয়া আছে, তাতে চাই ল'ব পাৰিব। যদি চাব বিচাৰে মই তাৰ লিংকটো ডিছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে চাই ল'ব আৰু কেনেকৈ কৰিছোঁ।